এক হুকাবহ ঘটনা সংঘটিত হল কিয়নো শিলংলৈ গৈ থকাৰ সময়তে দুৰ্ঘটনাত পতিত হল এখন বাহন আৰু সেই বাহনত দুৰ্ঘটনা পতিত হোৱাৰ পিছতে নিহত হল টেবুল টেনিছ খেলুৱৈ দি বিশ্ব যিগৰাকী খেলুৱৈ ইতিমধ্যে ভাৰতবৰ্ষত সৌদিকে সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে সেইগৰাকী খেলুৱৈ শিলংলৈ গৈ থকাৰ অৱস্থাতে দুৰ্ঘটনাত নিহত হয় শিলংত সৰ্বভাৰতীয় টেবুল টেনিছত অংশ লোৱাৰ বাবে চেন্নাইৰ পৰা আহিছিল দি বিশ্ব আৰু শ্রীলঙ্গলৈ গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হয় মৃত্যুক খাব দিলে ডি বিশ্বয় ভাৰতীয় জুনিয়ৰ এক নম্বৰ স্থানৰ টেবুল টেনিছ খেলুৱৈ আছিল ডি বিশ্ব আৰু মেঘালয় ৰিভৈ জিলাৰ চাংবাংলাত সংঘটিত হয় এই দুৰ্ঘটনা বিপৰীত দিশৰ পৰা অহা বাৰ চকীয়া ট্ৰাকে মহতিয়াই নিয়ে খেলুৱৈগৰাকী থকা বাহনখন আৰু শ্বিলঙলৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাত পতিত হৈ মৃত্যুক খাব দিলে এগৰাকী টেবুল টেনিছ প্লেয়াৰ আৰু টেবুল টেনিছ খেলুৱৈগৰাকী চেন্নাইৰ পৰা আহিছিল আৰু চেন্নাইৰ পৰা আহি শ্বিলঙলৈ গৈ আছিল শ্বিলঙত সৰ্বভাৰতীয় টেবুল টেনিছত অংশগ্ৰহণ কৰিবলৈ আৰু তেনে সময়তে ভাৰতীয় জুনিয়ৰৰ ভিতৰত এক নম্বৰ স্থানত থকা টেবুল টেনিছ খেলুৱৈ ডি বিশ্বই মৃত্যুক খাব দিলে এগৰাকী খেলুৱৈ এনেধৰণে দুৰ্ঘটনাত পতিত হোৱাই মৃত্যুত হোৱা ঘটনাৰ পিছতে এতিয়া শোকৰ ছাঁ পৰিছে সমগ্ৰ দেশতে কিয়নো এই খেলুৱৈগৰাকীয়ে ইতিমধ্যেই ভাৰতৰ বিভিন্ন স্থানত সুনাম অৰ্জন কৰাৰ লগতে ভাৰতৰ বাহিৰতো অৰ্থাৎ বিদেশতো সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাৰতৰ বাবে আৰু তেনে এগৰাকী টেনিছ প্লেয়াৰে আজি দুৰ্ঘটনাত পতিত হৈ যি মৃত্যু খাব দিলে সেই ঘটনাই এতিয়া শোকৰ ছাঁ পেলাইছে সৰ্বত্ৰে ডি বিশ্বয় এনে এগৰাকী খেলুৱৈ যিগৰাকী খেলুৱৈয়ে ইতিমধ্যে বিভিন্ন ধৰণৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে ভাৰতৰ লগতে ভাৰতৰ বাহিৰতো সেইগৰাকী খেলুৱৈ এতিয়া শ্বিলঙলৈ গৈ থকাৰ অৱস্থাতে বিপৰীত দিশৰ পৰা অহা এখন বাৰ চকীয়া ট্ৰাকে মহতিয়াই লৈ গ'ল ডি বিশ্ব থকা বাহনখন আৰু তাৰ পিছতে সেই বাহনখনৰ ভিতৰত থকা এইগৰাকী খেলুৱৈ মৃত্যুক সাৱটি লয় আৰু এই খেলুৱৈগৰাকী শ্বিলঙলৈ গৈ আছিল এক শ্বিলঙত অনুষ্ঠিত হ'বলগীয়া সৰ্বভাৰতীয় টেবুল টেনিছৰ খেলত অংশগ্ৰহণ কৰিবলৈ আৰু সেই খেলুৱৈগৰাকী শ্বিলঙলৈ গৈ থকাৰ অৱস্থাতেই এক দুৰ্ঘটনা সংঘটিত হয় যি দুৰ্ঘটনাত মৃত্যুক সাৱটি লয় এই খেলুৱৈগৰাকীয়ে ভাৰতৰ জুনিয়ৰ শাখাৰ ভিতৰত এক নম্বৰ স্থানত আছিল এইগৰাকী খেলুৱৈ টেবুল টেনিছৰ ডি বিশ্ব আৰু ভাৰতৰ ভিতৰতে এক নম্বৰ স্থানত থকা জুনিয়ৰ খেলুৱৈ জুনিয়ৰ টেবুল টেনিছ খেলুৱৈসকলৰ ভিতৰত থকা এইগৰাকী খেলুৱৈৰ মৃত্যুৱে এতিয়া শোকৰ ছাঁ পেলাইছে সৰ্বত্ৰে সামাজিক মাধ্যমত ইতিমধ্যে বিভিন্নজনে শোক প্ৰকাশ কৰিছে এনে এজন খেলুৱৈৰ মৃত্যুৰ খবৰ পোৱাৰ পিছতে এক দুৰ্ঘটনাত পতিত হৈ তাকো তেখেতৰ নিজৰ যি এক সৰ্বভাৰতীয় খেল আছিল সেই খেলত অংশগ্ৰহণ কৰিবলৈ গৈ থকাৰ সময়তে এই ঘটনাত পতিত হয় দুৰ্ঘটনাত পতিত হোৱাৰ পিছতেই মৃত্যুক সাৱটি লৰে মেঘালয়ৰ ৰিভৈ জিলাত চাংবাংলাত সংঘটিত হয় এক দুৰ্ঘটনা আৰু সেই দুৰ্ঘটনাতে মৃত্যুক সাৱটি লয় এইগৰাকী টেনিছ প্লেয়াৰে